ঘরখনত এতিয়া কেবল কান্দুনৰ ৰুল। এসপ্তাহৰ পূৰ্বে বলিয়া বানে চিৰদিনৰ বাবে লৈ গৈছিল ঘৰখনৰ মূল মানুহজনক। পত্নী, ডেৰ বছৰীয়া সন্তান আৰু পিতৃৰ নিগৰিছে কেৱল চকু পানী। আজি দুৰ্ভগীয়া পৰিয়ালটোৰ কাষত উপস্থিত হয় মন্ত্ৰী অতুল বৰা। বানে প্ৰলয়ংকাৰী ৰূপ ধাৰণ কৰাত যোৱা এক তাৰিখে পত্নী আৰু সন্তানক নিৰাপদ স্থানত থৈ পুনৰ ঘৰখনলৈ উভতি গৈছিল দেৰগাঁৱৰ চৰাই চাপৰিৰ বিশ্বজিৎ ভূঞা নামৰ শিল্পীজন। কাৰণ সেই সময়ত ঘৰত আছিল ৰোগীয়া পিতৃ। কিন্তু নিয়তিৰ নিষ্ঠুৰ পৰিহাস। বলিয়া বানত উঠি যায় অনাতাঁৰ শিল্পী বিশ্বজিৎ ভূঞা। দুৰ্ভগীয়া পৰিয়ালটোৱে বিশ্বজিতৰ আশাত ৰৈ আছিল যদিও 3 জুলাইত উদ্ধাৰ হয় বিশ্বজিতৰ মৃতদেহ। তাৰ পাছত ঘৰখনৰ সৃষ্টি হয় অবৰ্ণনীয় পৰিৱেশ। ঘৰখনৰ একমাত্ৰ উপাৰ্জনকাৰী আছিল বিশ্বজিৎ। আজি সেই দুৰ্ভগীয়া পৰিয়ালটোৰ কাষত থিয় হয় মন্ত্ৰী অতুল বৰা। মন্ত্ৰী অতুল বৰাৰ সন্মুখতে কান্দোনত ভাগি পৰে বিশ্বজিৎ ভূঞাৰ পত্নী। লগতে কান্দোনত ভাগি পৰে ডেৰ বছৰীয়া সন্তান আৰু ৰোগীয়া পিতৃ। মন্ত্ৰী বৰাই দুৰ্ভগীয়া পৰিয়ালটোক সমবেদনা জনোৱাৰ লগতে বিশ্বজিতৰ পত্নীৰ সংস্থাপনৰ বিষয়টো মুখ্যমন্ত্ৰীৰ দৃষ্টিগোচৰ কৰিব বুলি আশ্বাস দিয়ে। 3 বছৰীয়া তেওঁ এৰি থৈ যোৱা সন্তানগৰাকীয়ে মাকক বুজোৱাৰ দৃশ্যটো সদায় হয়তো মনত থাকিব। যোৱা দিনকেইটাত পৰিস্থিতি মোকাবিলা কৰিবলৈ ৰাইজক ৰিলিফ সঠিকভাৱে বিতৰণকে ধৰি বাকী খৰতকীয়াভাৱে যিবিলাক লোকচানৰ সন্মুখীন হৈছে ৰাইজ মোকাবিলা কৰিবলৈ, ঘৰ পাৰ্চিয়েল ডেমেজ হৈছে, কিছুমানৰ পুৰা ডেমেজ হৈছে, সা সম্পত্তি বিনষ্ট হৈছে, আৰু এতিয়াতো বানৰ পিছত গৰু গাই বেমাৰ হ'ব। এইখিনি মোকাবিলা কৰিবলৈ ক্ষিপ্ৰতাৰে ৱাৰ ফুটিঙত মাননীয় মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে প্ৰশাসনক নিৰ্দেশ দিছে। তেখেতো আহি গৈছে, মাজতে আমাৰ বংকুৱালৈও আহিছিল, কাজিৰঙাটো আহি গৈছে। এই ঘটনাটো নিতান্তই দুৰ্ভাগ্যজনক। এজন পপুলাৰ যুৱক যি এগৰাকী সাংস্কৃতিক কৰ্মী আছিল বিশ্বজিৎ ভূঞা, তেওঁৰ প্ৰতিভা আছিল, তেওঁৰ মৃত্যু আমাৰ সাংস্কৃতিক জগতখনৰ বাবে, আমাৰ সমাজ জীৱনৰ এক অপূৰণীয় খ্যাতি। তেওঁৰ বিদেহ আত্মাই চিৰশান্তি লাভ কৰক, ভগৱানৰ ওচৰত তাকে কামনা কৰিছোঁ। আৰু কন্যা সন্তানগৰাকীৰ কথা আছে আৰু পৰিয়ালৰ যিহেতু বিএছি পাছ, গতিকে তেওঁ শিক্ষাও আছে, গতিকে সকলোৱে এটাই অনুৰোধ, ৰাইজেই হওক বা পৰিয়ালেই হওক, যে কৰ্মসংস্থাপন সকলোৰে অনুৰোধ সেইটোৱেই। কিন্তু আপোনালোকে জানে যে আজিকালি মানে পূৰ্বৰ ধৰণে নহয়, প্ৰতিটো চাকৰিৰ ক্ষেত্ৰতে প্ৰপাৰ ৰিটেন টেষ্ট, ইণ্টাৰভিউ এইবিলাক হোৱাৰ পিছত চাকৰি বাকৰিবিলাক দিয়াৰ সিদ্ধান্ত চৰকাৰে গ্ৰহণ কৰিছে। তাৰ কাৰণে কমিছনো গঠন কৰিছে, ইণ্টাৰভিউ পাতে। তথাপি এই বিষয়টো ডেফিনেটলি অলপ সুকীয়া দৃষ্টিৰে চাব পাৰি নেকি, আমি বিষয়টো মাননীয় মুখ্যমন্ত্ৰীৰ দৃষ্টিগোচৰ কৰিম। ডেৰগাঁৱৰ পৰা অৰূপ কুমাৰ ৰায়, অসম লাইভ 24।